Hi friends, welcome to my YouTube channel IPS Education. আজি মই আপোনালোকক টেক্সট ডকুমেন্ট আৰু নোটপেড কেনেকৈ ব্যৱহাৰ কৰা হয় আৰু কি কি কৰা হয় সেই বিষয়ে শিকাম। বলক আমি ক্লাছটো আৰম্ভ। আজি আমি কৰিম নোটপেড। আৰু নোটপেড কৰিবৰ কাৰণে আমি কি কৰিব লাগিব, প্ৰথমতে আমাৰ এইটো ষ্টাৰ্ট মেনু, এই ষ্টাৰ্ট মেনুত আমি ক্লিক কৰিব লাগিব লেফ্ট ক্লিক, আৰু আমাৰ নেক্সট অল প্ৰগ্ৰামছ, অল প্ৰগ্ৰামছত আমি ক্লিক কৰিব লাগিব। তাৰপিছত আমাৰ এচেচৰিজ, এচেচৰিজত আমি ক্লিক কৰিব লাগিব লেফ্ট ক্লিক। তাৰপিছত আমাৰ কালি পেইণ্ট কৰিছিলোঁ যোৱা ক্লাছত, আজি আমি পেইণ্টৰ ওপৰত আছে নোটপেড, তো নোটপেডটোত আমি ক্লিক কৰিব লাগিব। আমাৰ নোটপেডটো অপেন হৈ যাব, এইটো আমাৰ মেক্সিমাইজ হয়, মেক্সিমাইজটো কৰি ল'ম। ঠিক আছে, এতিয়া নোটপেডত আমি কি কৰিব পাৰোঁ, নোটপেড হ'ল আমাৰ এটা টেক্সট ডকুমেণ্ট ফাইল যিটোত আমি অকল টেক্সট লিখিব পাৰোঁ। অকল টেক্সট লিখিবৰ কাৰণে ব্যৱহাৰ কৰা হয় নোটপেড আৰু এটা ই এপ্লিকেশ্যন ছফ্টৱেৰ হয়, যিহেতু আগতে আমি এপ্লিকেশ্যন ছফ্টৱেৰৰ বিষয়ে জানি আহিছোঁ। আমি নোটপেডত টাইপ কৰিম প্ৰথমত, তো টাইপটো আমি কেনেকৈ কৰিম, ফাৰ্ষ্ট আমি এ বি চি ডি লিখিবলৈ চেষ্টা কৰিম, এ বি চি ডি লিখাৰ পিছতহে আমি বাকীখিনি শিকিম। প্ৰথমতে আমি এ বি চি ডি লিখিব লাগিব, আৰু এ বি চি ডি লিখিবৰ কাৰণে আমি কীবৰ্ডত এ বি চি ডি আমি দুটা হাতেৰে লিখিবলৈ চেষ্টা কৰিব লাগিব, যেনেকৈ এ বি চি ডি ই এফ জি এইচ আই জে কে এল এম এন অ' পি কিউ আৰ এছ টি ইউ ভি ডাব্লিউ এক্স ৱাই জেড, এনেকৈ আমি এ বি চি ডি লিখিব লাগিব। ঠিক তেনেদৰে আমি আকৌ এ বি চি ডি লিখি যাম, এ বি চি ডি আমি এনেকৈ আমি এতিয়া এ বি চি ডি লিখি যাম। এনেকুৱা আমি ঢেৰ বাৰ এ বি চি ডি লিখিব লাগিব। আমাৰ এ বি চি ডি লিখা হৈ যোৱাৰ পিছত আমি কিছুমান শব্দ লিখিবলৈ চেষ্টা কৰিব লাগিব, যেনে আমি শব্দবোৰ আমি কেনেকৈ লিখিব লাগিব, কিছুমান শব্দ আমি বাছি ল'ব লাগিব, তাৰপিছত আমি শব্দখিনি লিখিব লাগিব। এনেকৈ আমি ঢেৰ শব্দ লিখিব লাগিব, ঢেৰ শব্দ এনেকৈ ঢেৰ শব্দ আমি লিখিব লাগিব। ঢেৰ শব্দ লিখাৰ পিছত আমি তাৰপিছত আমাৰ এটা ফৰ্মুলা আছে, আমি সেই ফৰ্মুলাটো প্ৰেক্টিচ কৰিব লাগিব। ফৰ্মুলাটো আমাৰ হ'ল দ্য কুইক ব্ৰাউন ফক্স জাম্পছ অভাৰ দ্য লেজি ডগ। এইটো আমি যিমানবাৰ পাৰোঁ আমি এইটো প্ৰেক্টিচ কৰি যাব লাগিব। এই বস্তুটো কিয় প্ৰেক্টিচ কৰা হয়, কিয়নো আমি এই লাইনটোত আমাৰ এৰ পৰা জেডলৈকে গোটেইখিনি লেটাৰ পোৱা যায়। ঠিক এনেদৰে আমি নোটপেড কৰিব লাগিব। নোটপেডত আমি এনেকৈ কিছুমান বস্তু টাইপ কৰিব পাৰোঁ।